নমস্কার বন্ধু বান্ধব আপনাদের স্বাগত জানাইছো আসান অপসরা ডট কম অফিসিয়াল ইউটিউব চ্যানেলে আমি আজি আলোচনা গুৱাহাটী গুহাটি বিশ্ববিদ্যালয়ের ফলাফল ঘোষণা করেছে তার বিষয়ে কেনদরে আপনাদের এই ফলাফল সময় পাৰিব গুৱাহাটী বিশ্ববিদ্যালয়ৰ অধীনৰ আর্টস সাইন্স কমার্সর টি সি ফার্স্ট থার্ড আর ফিফথ সেমিষ্টার ফলাফল ঘোষণা করা হয়েছে এই ফলাফল সমূহ কেনদরে চাব এই ফলাফল সম্ভব আছে ফলাফলসমূহৰ যি পৰীক্ষা হৈছিলে সেইটো হৈছিলে বিছ নৱেম্বৰৰ পৰা আঠাইছ জানুৱাৰীৰ ভিতৰত হৈছিলে আৰু এই পৰীক্ষাৰ ফলাফলসমূহ বৰ্তমান ঘোষণা কৰা হৈ আছে বৰ্তমানলৈকে বি এ যি আছে তাৰ ফলাফল এতিয়ালৈকে ঘোষণা কৰা নাই আজিৰ ডেটত অৰ্থাৎ বাইছ মে' দুহেজাৰ বিছত ঘোষণা কৰা হ'ব আৰু বি কমৰ থাৰ্ড ছেমিষ্টাৰৰ ফলাফল ইতিমধ্যে ঘোষণা কৰা হৈছে বাকীখিনি আহি আছে হয়তো আজি বা কালিৰ ভিতৰত আপোনালোকে কাইলৈৰ ভিতৰত পাই যাব তাৰপিছত বি এছ চিৰ থাৰ্ড ছেমিষ্টাৰৰ ফলাফল ইতিমধ্যে ৱেবছাইটত উপলব্ধ হৈছে আপোনালোকে সেইটো পাই যাব কেনেদৰে আপোনালোকে চাব এই ৰিজাল্টসমূহ তাৰ বাবে লিংকটোত ক্লিক কৰিব কৰাৰ পিছত আপোনালোকে এনেকৈ গুৱাহাটী ইউনিভাৰ্চিটিৰ যি ৰিজাল্ট ৱেবচাইট আছে সেইটো খোল খাব আপোনালোকে ওপৰত যিটো ৰিজাল্ট টাইপ দেখিছে সেইটো ৰিজাল্ট টাইপ যিহেতু ৰিজাল্ট ৰিজাল্ট হয় তেতিয়াহ'লে ৰিজাল্টতে ক্লিক কৰিব আৰু ইয়াতে বিভিন্ন অপশ্যন আছে ৰিচক স্ক্ৰুটিনিটিং ৰিএভেল ভেলুয়েডেড ৰিজাল্ট গতিকে সেইটো নহয় যিহেতু ৰিজাল্ট হয় ৰিজাল্টত ক্লিক কৰিব তাৰপিছত একাডেমিক চেচন সেইটো দিব আপোনালোকে নাইণ্টিন টুৱেণ্ট টুৱেণ্টি হ'ব চেমিষ্টাৰ এইটো হ'ব তাৰপিছত চিলেক্ট ক'ৰ্চ কি হ'ব আপোনাৰ আণ্ডাৰ গ্ৰেজুৱেট যিহেতু গ্ৰেজুৱেট তাৰপিছত ইয়াতে আপনার আর্টস নে কমার্স সাইন্স সে আপনাদেরকে দিব এলাকা আর্টসর দিয়া নাই কমার্স আপনার ক্লিক করে কমার্স এতালে মেজর আর জেনেল থার্ড সেমিষ্টারের ফলাফল ঘোষণা করেছে ইয়াতে ক্লিক করে পাই যাব তারপর যদি আপনি সায়েন্সর রিজাল্ট পাব বিচার তো সাইন্সত ক্লিক ইয়াতে থার্ড সেমিষ্টারের ফলাফল ইতিমধ্যে ঘোষণা করা হয়েছে ইয়াতে দেখিছে আপনাদেরকে ইয়াতে নিউ যখন আছে আর ওপর আপনাদের ইয়াতে এটা টিডিচি ৰিজাল্ট নোট এটা দেখিছে টি ডি চি থাৰ্ড ছেমিষ্টাৰ ৰিজাল্ট বি এ উইল বি ডিক্লেয়াৰ্ড অন অ'ৰ বিফ'ৰ টুৱে টুৱেণ্টি টু মে' অৰ্থাৎ আজিৰ ভিতৰত ফলাফল ঘোষণা কৰা হ'ব যিকোনো সময়ত গধূলিৰ ভিতৰত আপোনালোকে ফলাফল পাব আপোনালোকে আমি ডেছক্ৰিপশ্যনত এটা লিংক দিম তাতে আপোনালোকে ক্লিক কৰি ফলাফলসমূহ চাব পাৰিব আৰু আপোনালোকে যদি ফলাফল চাব বিচাৰে তেতিয়াহ'লে যে এনেকৈ ধৰক ছায়েঞ্চৰ যদি চাই থাৰ্ড ছেমিষ্টাৰত ক্লিক কৰিলে ইয়াতে ৰি ৰোল নাম্বাৰটো দিব ইয়াতে আপোনাৰ ইলেভেন প্লাছ থাৰ্টিন আছে এইটো ৰিজাল্টটো লিখি দিব লিপেনি গেট ৰিজাল্টত ক্লিক কৰিব ফলাফলসমূহ চাব পাৰিব এয়াই আছিল শেহতীয়া খবৰ লেটেষ্ট আপডেট অহাৰ হৈছে আপোনালোকে আমাৰ ভিডিঅ'টো ভাল পালে যদি ভাল পালে লাইক কৰক শ্বেয়াৰ কৰক আৰু যদি আমাৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই অহাৰ হৈছে ছাবস্ক্ৰাইব কৰিব ধন্যবাদ জয় অসম